এনিওয়ান পুনৰবাৰ স্বাগতম জনাইছো মোর অন্য এটা ভিডিও লৈ। বহুত দিনৰ পিছত এটা ভিডিও আপোনালোকলৈ লৈ আহিছো। বহুত দিন ভিডিও দিব পৰা নাছিলো বিশেষ এটা কাৰণত। বিশেষ কাৰণটো আপোনালোকক জনাম আৰু পিছত, কিন্তু বহুত দিনে হৈ গ'ল। বহুত দিন মানে মোৰ প্ৰায় তিনিমাহ মানে হৈ গ'ল ভিডিও নিদিয়া। ভাবিলোঁ আজি ভিডিও এটা যেনেকৈ হ'লেও দিওঁ আপোনালোকলৈ আগবঢ়াওঁ। বহুত মনত পৰি আছিলে আপোনালোকক, আচলতে ভিডিও দিবহে পৰা নাছিলোঁ। এতিয়া মাজে মাজে দিবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। ভাবিছোঁ নিদিলেতো নহ'ব, আৰু চেনেলটো আছে যেতিয়া ভিডিঅ' মাজে মাজে এটা এটা দি যাম এইবুলি ভাবি আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আৰু চাই যাব ভিডিঅ'টো শেষলৈকে, আৰু আগৰ দৰে মৰম দিব বুলি আশা কৰিলোঁ। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া দুপৰীয়া 12টাই বাজিলে। এতিয়া মই খানা বনাবলৈ যাওঁ, ভাত বনাবলৈ যাওঁ, আৰু মিষ্টাৰো আহি পালেহি। আপোনালোককো দেখুৱাম বাৰু মিষ্টাৰক। এতিয়া মই খানাটো বনাই লওঁ, পিছত লগ পাই আছোঁ। আজি মই বনাবলৈ লৈছোঁ খাচী মাংস। ইয়াতে নহৰু, আদা, পিঁয়াজ সকলোখিনি ভাজি লৈছোঁ বিলাহী দি। এতিয়া খাচী মাংসখিনি ইয়াতে দি দিম। এইপিনে আকৌ ভাজি বনাবলৈ কাৰণে কেৰাহী পাতি লৈছোঁ। ইয়াত বনাম এতিয়া মই গাজৰ, বিন আৰু আলু এনেকৈ ভাজি বনাম। এবাৰ মাংসখিনি লুটিয়াই চাই লৈছোঁ। এইপিনে ভাজিও বনাই আছোঁ, এইপিনে মাংসও বনাই আছোঁ, সবপিনে কাম চলি আছে। আৰু দেখিছেনে কিমান ধুনীয়া হৈছে। ইয়াতে মই সকলোবিলাক দি দিছোঁ একেলগতে। আৰু ইয়াতে সব মই মচলা পাতি দি ভাজি লৈছোঁ অলপ। এতিয়া দি দিম মই কুকাৰত সোনকালে সিজিবলৈ কাৰণে। ইয়াতে গোটেইখিনি বস্তু দিয়া হৈ গ'ল। এতিয়া কুকাৰত দি দিলে হ'ল পানী দি। আজি খুব ধুনীয়াকৈ ছাগলী মাংস খাম। আৰু এজন বিশেষ আলহী আহিছে। কোন আলহী আহিছে আপোনালোকক দেখুৱাম বাৰু। পুৰা মজা কালাৰ উঠিছে, ৱাও। হৈ গ'ল উলিয়াই। উলি ল'লোঁ। এতিয়া কুকাৰটো ইয়াত পাতি দিছোঁ। কুকাৰত বনাম এতিয়া। এইখিনি বনাই আছোঁ, পুনৰ দেখাই দিছোঁ। ফ্ৰেঞ্চবিন, আলু, গাজৰ এইখিনি ভাজিছোঁ। এইখিনি ভাতো হৈ আছে চব একেলগে। এতিয়া দি দিম ইয়াত মই গৰম পানী। গৰম পানী দি দিব লাগিব। এতিয়া দি দিছোঁ গৰম পানী, পটাপট হৈ যাব। এতিয়া মই পাঁচটামান চিটি মাৰি দিলে হৈ যাব। ইয়াত দি দিছোঁ লং ইলাচি, দালচেনিখিনিও ইয়াতে দি দিছোঁ। এতিয়া বছ হৈ গ'ল। ঢাকন দি দিছোঁ, পাঁচ ছটা চিটি মাৰি। কুকাৰত ইয়াত পাঁচ ছটা চিটি মাৰিলে হৈ যাব ছাগলী মাংস ৰেডি। এইপিনে খানা ৰেডি হৈ গ'ল। সেয়া খাচী মাংস বনালোঁ, সেইপিনে ভাত ৰেডি। এতিয়া খাই লওঁ, পিছত লগ পাই আছোঁ আপোনালোকক। সেইপিনে খানা খাই আছোঁ। কেনেকুৱা হৈছে খানা? মজা হৈছে পুৰা। খোৱা মজা হৈছে খানা? ঘৰৰ খানা খাই কেনেকুৱা লাগিছে?
পুরা জলকিয়া জলকিয়া ঠারি ছিঙি আছে, পুরা হেল্প হয়ে আছে। বহুত সহায় করা ন এভরিওয়ান, এইপিনে মিস্টাৰ মিস্টাৰো আহি আছে, হল কেইদিনমান অহা, আজিহে ভিডিও কৰিছোঁ, দুইটাকে বহুত দিনৰ পিছত লগ পাইছে, পুৰা কামত লাগি আছে, পুৰা কামত লাগি আছে, মোক বহুত হেল্প কৰি দিছে দেই। এইপিনে গধূলিও হ'ল, চাহ খাই আছোঁ। ঠিক আছে, ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আজিলৈ, বাই বাই।